গুগলৰ একেটা সেটিং পাইলে আপুনি এতিয়া বন্ধ কৰি দিয়ক। আপোনাৰ জিমেইলৰ এক্সেস কি কি ৱেবছাইট আৰু এপছৰ ওচৰত আছে আপুনি হয়তো গমেই নাপায়। মোবাইলৰ সেটিংত গৈ ক্লিক কৰক গুগলত আৰু তাৰপিছত ক্লিক কৰক মেনেজ ইয়ৰ গুগল একাউণ্ট। তাৰপিছত যাওক চিকিউৰিটিত আৰু অলপ তলত থাৰ্ড পাৰ্টি এক্সেছ বুলি দেখিব, চি অল কানেকশ্যনত ক্লিক কৰক। ফিল্টাৰত ক্লিক কৰি এনি একাউণ্ট এক্সেছত ক্লিক কৰি দিয়ক। এতিয়া যিবিলাক ৱেবছাইট আৰু এপছে আপোনাৰ জিমেইলৰ এক্সেছ লৈছে সেই সকলোবিলাক দেখিব। যিটো এপ বা ৱেবছাইটৰ পৰা এক্সেছ ৰিমুভ কৰিব লাগে তাত ক্লিক কৰিলে আপোনালোকে কি কি এক্সেছ লৈ আছে আটাইবিলাক দেখিব আৰু তাতে এক্সেছ ৰিমুভ কৰিব পাৰিব। এতিয়া যাওক ডাটা এণ্ড প্ৰাইভেচিত। তাত হিষ্ট্ৰী ছেটিঙত তিনিটা অপশ্যন দেখিব, ৱেব এণ্ড এপ এক্টিভিটি, এইটোত আপুনি কি কি ৱেবছাইট চাইছে, কিমান টাইম চাইছে, কি এপ খোলে, তাত কি কি চাৰ্চ কৰে, এই সকলোবিলাক ৰেকৰ্ড হৈ থাকে। পাৰিলে সেইটো বন্ধ কৰি দিব। লোকেশ্যন হিষ্ট্ৰী, আপুনি ক'ত কেতিয়া যায়, হোটেল, ৰেষ্টুৰেণ্ট, শ্বপিং মল, চিনেমা হল, বাইকত যায় নে কাৰত যায়, এই সকলোবিলাক ৰেকৰ্ড গুগলৰ ওচৰত থাকে। পাৰিলে আপুনি এইটো ৰিমুভ কৰি দিব। আৰু তাৰ অলপ তলত দেখিব মাই এড চেণ্টাৰ, ইয়াতে আপোনালোকে যিবোৰ চাৰ্চ কৰে, কি কি কিনিব বা কি কিনিবলৈ আপোনালোকে চাৰ্চ কৰি আছে, এই সকলোবিলাক ৰেকৰ্ড গুগলে ৰাখে আৰু তেনেকৈ আপোনালোকৰ আগত এডভাৰ্টাইজমেণ্টবোৰো দেখুৱায়। আপোনালোকৰ প্ৰয়োজন হ'লে সেইটো বন্ধ কৰি দিব। গতিকে অতি সোনকালে এই গুগলৰ ছেটিংসমূহ আপোনালোকৰ বন্ধুবৰ্গ পৰিয়ালবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিব। অসমীয়াত এনেকুৱা টেক ৰিলেটেড কথা জানিবলৈ মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, FB আৰু ইনষ্টাত মোক ফ'ল' কৰি দিব।